The ultimate views of Assam. Assam View. Namaskar. অসমীয়া মজিয়ালে আপোনালোকক স্বাগতম জানাইছো। ষ্টুডিঅ'ত মই পুষ্পাঞ্জলি। আৰম্ভ কৰিবলৈ লৈছো আজিৰ অসমীয়া প্ৰতিবেদন। প্ৰথমে চাওঁ হওক সংবাদ শীৰ্ষ। পুনৰ এটি দীৰ্ঘকালীন বন্ধৰ প্ৰভাৱত পৰিল তিনিচুকীয়া। বিভিন্ন বাতৰি আৰু উৰা বাতৰিৰ ফলত বৰ্তমানেও তিনিচুকীয়া আৰু সমগ্ৰ জিলাখনতে অব্যাহত আছে খোপাধৰা আৰু পিছলা ভোটৰ আতংক। বৃহস্পতিবাৰে দুলীয়াজানৰ দৈনিক বজাৰত এক অগ্নিকাণ্ডৰ সূত্ৰপাত হয়। এতিয়া প্ৰতিবেদন বিতংভাৱে। পুনৰ এটি দীৰ্ঘকালীন বন্ধৰ প্ৰভাৱত পৰিল তিনিচুকীয়া। অৱশ্যে বন্ধ পালন কৰা তথাকথিত সমৰ্থকসকলেও নাজানে কোনে কিয় জনাইছে এই বন্ধৰ আহ্বান। এক প্ৰতিবেদন। শুকুৰবাৰে পুৱাৰে পৰা তিনিচুকীয়াত সৰ্বাত্মক ৰূপত পৰিলক্ষিত হৈছে অসম বন্ধৰ প্ৰভাৱ। দিনটোৰ পুৱা ভাগৰে পৰা বন্ধ হৈ পৰিছে যান বাহনৰ স্বাভাৱিক চলাচল। হাট বজাৰ, ডাকঘৰ, বেংক, বীমা ইত্যাদি বিত্তীয় প্ৰতিষ্ঠানত ওলমি ৰৈছে বিয়া গুমতলা। অৱশ্যে এই বন্ধৰ সমৰ্থনত চহৰখনৰ স্বাভাৱিক জীৱন যাত্ৰা বিফল কৰি তোলা সমৰ্থকসকলৰ ওচৰতো নাই কোন সংগঠনে কিহৰ বাবে এই বন্ধৰ আহ্বান জনাইছে। শুনো আহক এই সম্পৰ্কত একাংশ বন্ধ সমৰ্থকৰ ভাষ্য। কোন বন্ধ দিয়া হে স্যার এ তো মালুম হে 800 বন্ধ দিয়া হে কিতনা ঘন্টা কাল দিয়া 36 ঘন্টা কা দিয়ে হুয়া হে ডিমান্ড কিয়া হে ডিমান্ড কে বারে মতলব কথা আজি বন্ধ আছে নেকি আজি বন্ধ আছে কোনে বন্ধ দিছে এটো মোর না জানো কি কারণে দিছে এটো খবর নাই কিমান ঘন্টা কারণে 72 ঘন্টা বন্ধ দিছে কালি তো পড়া বন্ধ আছে আপনি কেলে গম না পাই কিন্তু বন্ধ মানিছে আপনি মোৰ দোকানে আজি বন্ধ কৰি ৰাখি আছে আৰু দোকান বন্ধ আছে কি কৰোঁ চব দোকান বন্ধ আছে মই বন্ধ আছে আজি দোকান বন্ধ আছে সবকা হ্যাঁ শুনাই গাছ বন্ধ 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 কোন বন্ধ দিয়া হে আচ্ছা বন্ধ শুনাই তো কিছ লিয়ে বন্ধ দিয়া হে আৰু তো নাই বাদানো কৈ দিয়া কিতনা ঘণ্টা কালিয়ে দিয়া আচ্ছা 36 ঘণ্টা শুনাই 36 ঘণ্টা এনেকুৱা ডিমাণ্ড কিয় হয় ডিমাণ্ড কিয় হয় কিছলে বন্ধ দিয়া হয় তো নাই শুনা আজি বন্ধ আছে নেকি আজি বন্ধ আছে কোনে বন্ধ দিছে কি কাৰণে দিছে নাজানো কিমান ঘণ্টা বন্ধ থাকিব 36 ঘণ্টা শুনিছো কোনে দিছে গম নাপায় কেলে দিছে গম নাপায় আজি বন্ধ আছে নেকি আজি তো সবে তিনিটা বন্ধ দেখা পাইছো আমি কোনে বন্ধ দিছে আমিও নাজানো আৰু কালি মানে শুনি পালোঁ কালিয়ে মই ৰাতি প্ৰায় 10টাত মই সুযোগ পালোঁ পাৰিলোঁ হাল্লা হৈছে বোলে বন্ধ আছে বুলি একবাৰ মানে হাল্লা শুনিলোঁ আকৌ উঠি চাইছোঁ বন্ধ আছে কেলৈ দিছে বন্ধ গম পায় নেকি ডিমাণ্ড কে সেইটো আমি নাজানো কিহৰ কাৰণে বন্ধ দিছে আৰু কোনে সংগঠন বন্ধ দিছে কিমান ঘণ্টা দিছে শুনিছোঁ আনহাতে দুলীয়াজানতো অসম বন্ধৰ প্ৰভাৱ সৰ্বাত্মক ৰূপে পৰা দেখা যায়। উল্লেখ্য যে সংগঠনটোৱে তৈল প্ৰতিষ্ঠান অইল ইণ্ডিয়া লিমিটেডৰ ছখন আৰু ONGCৰ ছখন মুঠ 12খনকৈ তৈল ক্ষেত্ৰ নিলামত পুঁজিপতি গোষ্ঠীক গতাই দিব বিচৰা, চাহ শ্ৰমিকসকলৰ দৈনিক মজুৰি 300 টকালৈ বৃদ্ধি কৰা আদিৰ দাবীত ঘোষণা কৰা বন্ধত ডিৰিয়েল চাহবাগিচা ৰজা আলী চাহবাগিচাকে ধৰি চাহবাগিচাসমূহত বন্ধৰ প্ৰভাৱ সৰ্বাত্মক ৰূপত পৰা পৰিলক্ষিত হয়। বিভিন্ন বাতৰি আৰু উৰা বাতৰিৰ ফলত বৰ্তমানেও তিনিচুকীয়া আৰু সমগ্ৰ জিলাখনতে অব্যাহত আছে খোপাধৰা আৰু পিছলা ভোটৰ আতংক। শেহতীয়াকৈ পৰিস্থিতিৰ বুজ ল'বলৈ তিনিচুকীয়াত আহি উপস্থিত হ'ল অসম আৰক্ষীৰ আইন শৃংখলা বিভাগৰ DGP কুলধৰ শইকীয়া। তিনিচুকীয়া জিলাত অব্যাহত থকা খোপাধৰা আৰু পিছলা ভোটৰ সন্দেহত ইতিমধ্যে জিলাখনৰ বিভিন্ন প্ৰান্তৰৰ পৰা 32 জনকৈ সন্দেহযুক্ত লোকক ৰাইজে আটক কৰি আৰক্ষীক গতাই দিছে।
ইয়াৰে একাংশ মানসিকভাৱে বিকাৰগ্ৰস্ত অথবা শাৰীৰিকভাৱে অক্ষম ব্যক্তি বুলি সূত্ৰত প্ৰকাশ পাইছে। ঘটনাক্ৰমৰ বুজ লোৱাৰ উদ্দেশ্যে ইতিমধ্যে অসম আৰক্ষীৰ আইন শৃংখলা বিভাগৰ DGP কুলধৰ শইকীয়াই তিনিচুকীয়াত বাহৰ পাতিছে। বৃহস্পতিবাৰে সন্ধিয়া বিষয়াগৰাকীয়ে তিনিচুকীয়া জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত এক আলোচনা সভা অনুষ্ঠিত কৰি নিজ দৃষ্টিভংগী দাঙি ধৰে। সেই সভাত তিনিচুকীয়া জিলাৰ উপায়ুক্ত ৰঞ্জন চক্ৰৱৰ্তী, আৰক্ষী অধীক্ষক মুগ্ধজ্যোতি মহন্তকে আদি কৰি বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিৰ লগতে স্থানীয় বিধায়ক সঞ্জয় কিষাণে মাধ্যমিক বিদ্যালয়ৰ প্ৰেক্ষাগৃহত স্থাপন কৰা বিশাল অস্থায়ী কাৰ্যালয়টি বৃহস্পতিবাৰে গোৱাৰ পৰিৱেশন কৰে। অসমৰ প্ৰাতস্মৰণীয় নাট্য সংগঠন সংগীত নাটক অকাডেমি বঁটা বিজয়ী তথা অসম নাট্য সংগঠনৰ কেন্দ্ৰীয় সভাপতি দোলান ৰায়, সবেই ভাবিছে যে এনেকুৱা ধৰণৰ সমস্যাবিলাক আমি নিজেই সমাধান কৰিম, কাৰণ এনেকুৱা উৰা বাতৰি আজিৰ সমাজত শোভা নাপায়। এইখিনি কথাই মই ভাল অনুসন্ধান পালোঁ আমি এইকাৰণে যে তাৰ লগত তেওঁলোকে পুলিচৰ সমস্ত সুবিধা, পুলিচৰ সহযোগিতা সকলোবোৰ তেওঁলোকে পাব। আৰু এইটো কথাও কৈ দিয়া হৈছে যে আইন ভংগ যদি কৰে কোনোবাই, সেই আইন ভংগ কৰিলে তেওঁলোকৰ এটেনশ্যন, তেওঁলোকৰ বিৰুদ্ধে সকলো ধৰণৰ আইনী ব্যৱস্থা হ'ব। লগতে সামাজিক মঞ্চ হিচাপেও এইবিলাক কথা আমি সামাজিকভাৱে কেনেকৈ টেকেল কৰিব পাৰি সেইখিনিও আমি আজি আগবঢ়াই দিম। আৰু তাৰপিছত এতিয়া তিনিচুকীয়াত বিভিন্ন নাগৰিকৰ লগত কথা পাতিলোঁ, কথা পাতি আমি তেনেকুৱা ধৰণৰ মুখ্যমন্ত্ৰী এটা ল'লোঁ যে পুলিচ আৰু জনসাধাৰণৰ মাজত থকা আমি দূৰত্বখিনি কমাই আনিব লাগিব। তেতিয়াহে আমি মানে পিপল চেণ্ট্ৰিক পুলিচিং বুলি যিটো কয় সেই তেনেকুৱা ধৰণৰ পুলিচিংটো আমি আৰম্ভ কৰোঁ। এই উপলক্ষে আয়োজিত সমান্তৰালভাৱে মাধ্যম সংগঠকগৰাকীক তিনিচুকীয়া ব্যাপক আদৰণি জনোৱা হয়। সম্বোধনাৰ উত্তৰত মাধ্যম সংগঠকগৰাকীয়ে তিনিচুকীয়াৰ অধিৱেশন সৰ্বতোপ্ৰকাৰে প্ৰকাৰে সফল কৰি তুলিবলৈ মাধ্যমপ্ৰেমীসকলক আন্তৰিকতাৰে জপিয়াই কৰিবলৈ আহ্বান কৰি কয়, সংস্থাটো চাওক, বহুকেইটা সংস্থাৰ মই আছোঁ, ধৰক নেশ্যনেল হিউমেন ৰাইটছ কাউন্সিল, তাৰ নেশ্যনেল এক্সিকিউটিভ টিম আন্না, আৰু মই নেশ্যনেল এক্সিকিউটিভ সামাজিক সংগঠন ব্ৰাদাৰ্ছ নেশ্যনেল লেভেল অৰ্গেনাইজেশ্যন, তাৰে মই ছেক্ৰেটেৰী জেনেৰেল। কিন্তু মই সংস্থাক প্ৰতিনিধিত্ব কৰি অহা নাই, মই এজন মানৱ অধিকাৰ তথা সামাজিক কৰ্মী হিচাপে মই তিনিচুকীয়ালৈ আহিছোঁ, এজন মানুহ হিচাপে আহিছোঁ, এজন সামাজিক কৰ্মী হিচাপে আহিছোঁ, সামাজিক দায়বদ্ধতা কাৰণে মই ইয়াত আহি উপস্থিত হৈছোঁ। তিনিচুকীয়াত যোৱা খুব 27-28 তাৰিখমানৰ পৰা এটা অশান্ত পৰিৱেশে বিৰাজ কৰিছে, যিটো মই গুৱাহাটীৰ পৰা খুব চোৱা চিতা কৰি আছিলোঁ, কথা বতৰাবিলাক পাতি আছিলোঁ, যেনেকৈ আইন শৃংখলাজনিত ইয়াত ঘটনা ঘটিবলৈ আৰম্ভ কৰিছে, পিছল মানুহে হওক বা সোপা ধৰাৰ নামত এইবিলাক ঘটনা সংঘটিত হৈছে, যে পিছল মানুহ ওলাইছে, কিবা ভূত ওলাইছে বা সোপা ধৰা ওলাইছে, কিন্তু এটা কথা স্পষ্টটো নাই, পিছল মানুহ আৰু সোপা ধৰাও এই ঘটনা নাই বা থাকিব নোৱাৰে। এতিয়া কথা হ'ল যে লক্ষ্যটো আছিলে যে এই ৰাইজৰ লগত সহযোগ কৰি বা ৰাইজৰ পৰা অভিযোগবিলাক জানি বা কি সমস্যা হৈছে নিজে গৈ এবাৰ জিলাখনত গৈ চাই গাঁৱৰ মানুহৰ লগত মত বিনিময় কৰি কেনেকৈ পৰিস্থিতিটো নিয়ন্ত্ৰণলৈ আনিব পাৰি, সাধাৰণ ৰাইজৰ যি ক্ষতি হৈছে ইয়াত সকলোৰে ক্ষতি হৈছে, কেৱল তিনিচুকীয়া জিলাৰ নহয় ইয়াত আজি অসম পীড়িত, কাৰণ ইয়াত ঘটা মানে আজি আমাৰ অসমবাসীৰ বাবে এটা লছ হৈছে, যে যিহেতু আজি আমি আহি পাইছোঁ যে এইটো শান্তি বাতাৱৰণলৈ আহে সেই লক্ষ্যৰে ইয়াত আহি উপস্থিত হৈছিলোঁ। হয়, বৃহস্পতিবাৰে দুলিয়াজানৰ দৈনিক বজাৰত এক অগ্নিকাণ্ডৰ সূত্ৰপাত হয়। অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত ৰক্ষা পৰিল বহু সংখ্যক লোক। উল্লেখ্য যে দুলিয়াজানস্থিত দৈনিক বজাৰত যোৱা 5 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হোৱা আনন্দ মেলাৰ প্ৰদৰ্শনী শুকুৰবাৰে নিশাও চলি থকাৰ সময়তে মেলাখনৰ ৰান্ধনীঘৰত এটা চিলিণ্ডাৰ পাইপত জুই লগাৰ ফলত তৎক্ষণাতে মেলাখনত এক হোৱা দুৱাৰ সৃষ্টি হয়। মেলা উপভোগ কৰিবলৈ অহা এজন দুলিয়াজানস্থিত অইলৰ অগ্নি নিৰ্বাপন বাহিনীৰ লোকে ততাতৈয়াকৈ কাষতে থকা এটা পুখুৰীলৈ চিলিণ্ডাৰটো নমাই দিয়ে।
লগতে অন্যান্যসকলক খবৰ দিয়াত ততাতৈয়াকৈ গাড়ী আহি অগ্নি নিৰ্বাপিত কৰি এক অনাকাংক্ষিত বিপদৰ পৰা মেলাখনৰ লোকসকলক লগতে মেলা উপভোগ কৰা দৰ্শকসকলক এক ভয়ংকৰ বিপদৰ পৰা ৰক্ষা কৰে। বাংলাদেশৰ কাৰাগাৰৰ পৰা মুক্তি লাভ কৰি বৰ্তমানলৈকে ভাৰত চৰকাৰৰ সৈতে শান্তি আলোচনাত আনুষ্ঠানিকভাৱে অংশগ্ৰহণ কৰা নাই যদিও হতাশ হৈ পৰা নাই সংযুক্ত মুক্তি বাহিনী অসমৰ সম্পাদক অনুপ চেতিয়া। সাংবাদিকৰ সৈতে হোৱা এক বাৰ্তালাপত মনৰ বহু কথা ব্যক্ত কৰিলে অনুপ চেতিয়াই। এটা কথা, আমিতো স্বাধীনতাৰ যি দাবী আছে তাৰ পৰা আঁতৰি আহি ভাৰতীয় সংবিধানৰ গণ্ডীৰ ভিতৰত আলোচনা কৰিম বুলি কৈছোঁ। ভাৰতীয় সংবিধানৰ গণ্ডীৰ ভিতৰত আলোচনা কৰিবলৈ হ'লে স্বাধীনতাৰ কথাটো কেতিয়াও নাহে। কিয়? কয়লা ক্ষেত্ৰ, নিলামৰ ক্ষেত্ৰত বা মানে ভাৰত চৰকাৰেই আমাক যিহেতু অৱহেলা কৰি আহিছে আৰু সেই অৱহেলা আৰু বৈষম্যৰ ফলতে আমি অস্ত্ৰ হাতত তুলি লৈছিলোঁ। গতিকে বৈষম্যটো যে বৰ্তমানো হৈ আছে, অৱহেলা যে কৰি আহিছে অসমৰ ৰাইজৰ মতামত, সেইটো বৰ্তমানো তাকে প্ৰতীয়মান হৈছে। সনদখন তেনেকুৱা ৰাজহুৱা কৰাৰ কোনো ইতিহাস নাই যে দাবী সনদখন মানে ৰাজহুৱা কৰিব। গতিকে আমি যিখিনি যিমানখিনি পাৰোঁ এইখিনি বিভিন্ন সভা সমিতিয়ে আমি আমাৰ মতামতখিনি ব্যক্ত কৰি গৈছোঁ যে প্ৰতিগতে দাবী সনদত কি কিখিনি আছে। সাংবিধানিক আৰু ৰাজনৈতিক অধিকাৰ সুৰক্ষাৰ বাবে অসমৰ চিলঞ্জীয়া জাতি জনগোষ্ঠীসমূহৰ ছয় জনগোষ্ঠীকে জনজাতিকে আদি কৰি এই দাবীখিনিৰ কথা আমি বিভিন্ন সভা সমিতিয়ে উল্লেখ কৰোঁ। আনুষ্ঠানিকভাৱে যিহেতু আলোচনা হোৱা নাই, তাৰ যিধৰণে ভবা অনুযায়ী অগ্ৰগতি হোৱা নাই, কিন্তু অগ্ৰগতি হোৱা নাই যদিও মই হতাশ বা নিৰাশ নহয়। যিহেতু 1997 চনৰ পৰাই নাগাসকলে ভাৰত চৰকাৰৰ লগত শান্তি চুক্তি অব্যাহত ৰাখিছে। আমাৰতো 1910 চনৰ পৰা 11 চনৰ পৰা আৰম্ভ হৈছে। গতিকে আজি 5 বছৰ দিন হৈছে। 5 বছৰ এটা কোনো এটা নাগাসকলৰ তুলনাত আমি দীৰ্ঘম্যাদী এটা সংগ্ৰামৰ অন্তত কিবা এটা ভাল বস্তু পাবৰ কাৰণে অপেক্ষা কৰিব লাগিব এইটোৱে বিশ্বাস কৰিছোঁ। গতিকে হতাশ বা নিৰাশ নহয় আৰু আমি আশাবাদী ভাৰত চৰকাৰৰ পৰা অসমৰ ৰাইজৰ গ্ৰহণযোগ্য কিবা এটা সমাধান সূত্ৰ উলিয়াব পাৰিম। এই অনিৰুদ্ধ কলাক্ষেত্ৰত এইটো সম্পূৰ্ণ অপপ্ৰচাৰৰ ওপৰত ভিত্তি কৰি এটা জনৰোষত পৰি আৰক্ষী আৰু সামৰিক বাহিনীৰ কিছু ক্ষতি হৈছে, এটা সংঘাত সৃষ্টি হৈছে সামৰিক বাহিনী আৰু আৰক্ষী আৰু ৰাইজৰ মাজত। মই যোৱা পৰহি লাংকাচি অঞ্চললৈ গৈছিলোঁ, যোৱাকালিও পদুইগুৰি, ধূলিজান, টঙনা আদি অঞ্চললৈ গৈছিলোঁ, ৰাইজক মানে মত বিনিময় কৰিছোঁ। তেওঁলোকক কৈছোঁ যে বৰ্তমান সময়ত সোপা ধৰা নাই, 2016 চনত আমি আগুৱাই যাবলগীয়া, কিন্তু আমি পিছুৱাই গৈছোঁ। গতিকে ৰাইজক সচেতন হৈ যাতে এইবিলাক অন্ধবিশ্বাসত বিশ্বাস নকৰিবৰ কাৰণে আহ্বান জনাইছোঁ। আৰু ইয়াত এটা কুচক্ৰান্ত আছে বুলি আমি ভাবোঁ। আজি আমাৰ ওচৰতে চাপৰ অঞ্চলতে তিয়জলীয়াত যে এটা ভুৱা কিছু মানে আলফা স্বাধীনৰ নামত পতাকা উত্তোলন হৈছে, সেই চক্ৰান্তৰে এটা অংগ বুলি আমি ভাবোঁ। এইখিনিতে লৈছোঁ চমু বাণিজ্যিক বিৰতি, আৰু আছে প্ৰতিবেদন, চাই থাকিব অসম ভিউ। স্কুল অফ বেংকিং, a unit of TIGE Foundation, an ISO 9001:2015 certified institute, an outperforming coaching institute of Upper Assam. We provided coaching for bank, SSC, railway, insurance, defense, central and state government jobs. Sonal sir, a specialist in reasoning and mathematics. Guided by Sameer sir, a specialist in reasoning and mathematics. Our pride, 563 plus final selection in last 5 years from Upper Assam. A special features, 7 days classes in a week till final selection. Only coaching in Upper Assam with online and offline practice series, mock interview and group discussion classes, fee in easy installment. Only coaching with Android mobile app, DITE, and website www.dite.in. For more details, please contact Tinsukia, near Honors College, Rangagara Road, Tinsukia, Duliajan, Bam Hukutwa, Punima Apartment, near Duliajan Girls College, Dibrugarh, above HDFC Bank, Thanacharali, Dibrugarh, Margareta, at Mice, near UCO Bank, Segunbari, Margareta, Jorhat, Girivila, near JV College, Fukanali, Tarazan, Jorhat 1, Dunduma,
at Aptech Computer Center, Unchamati, Dumduma. Join us for your bright future. Protito Hoptahor, Bikhek Ghatonar, Metmora Protipedonor Homharloi, Amiahim Apunar Senel, Akham Bhiru. Hoptah Bikhek. দেওবাৰে দিনৰ 12 বজাত পুনৰ সম্প্ৰচাৰ আবেলি 4 বজাত সপ্তাহ বিখে চাবলৈ নাপাহৰিব গাড়িখন বৰ বেয়াকৈ বুকাত সোমাল দেখিছা তোমালোকে মোক হেল্প এটা কৰিব পাৰিবা নোৱাৰা যদি তোমালোকে মোক হেল্প কৰা মই তোমালোকক অভিনৱৰ বিস্কিট দিম লাগিবনে তোমালোকক মই অভিনৱৰ বিস্কিট দিলো তোমালোকে এতিয়া মোক হেল্প কৰা মই গাড়ীত বহিছো অভিনৱৰ বিস্কিট খাওঁ আৰু সোৱাদৰ আমেজ লওক বিৰতিৰ পাছত পুনৰ স্বাগতম আপোনালোকে চাই আছে অসম ভিউৰ অসমীয়া প্ৰতিবেদন এতিয়া আগবাঢ়িছো পৰৱৰ্তী প্ৰতিবেদনলৈ জনবহুল চহৰ তিনিচুকীয়াৰ একাংশ স্থানত এচাম অজ্ঞাত লোকে স্থাপন কৰা দেৱ দেৱীৰ মূৰ্তি শুকুৰবাৰে আঁতৰাই পেলালে স্থানীয় বজৰং দলৰ কৰ্মকৰ্তাই নিজৰ স্বাৰ্থ পূৰণৰ হেতু দেৱ দেৱীৰ মূৰ্তি য'তে ত'তে স্থাপন কৰাটো স্থানীয় ব্লেকমেইলিঙৰ নামান্তৰহে মাথো এই অনুভৱ তিনিচুকীয়াৰ বজৰং দলৰ নেতাকৰ্মীৰ স্বাভাৱিকতে তিনিচুকীয়া চহৰৰ স্থানত এচাম ব্যক্তিয়ে নিজৰ প্ৰাকৃতিক সমস্যা পূৰণৰ সুচল স্থান হিচাপে ব্যৱহাৰ কৰি আহিছে ফলত এনে ব্যৱস্থাৰ পৰা এক কদৰ্যময় পৰিৱেশ সৃষ্টি হৈ অসুবিধাত পৰি আহিছে উক্ত স্থানসমূহৰ দোকান পোহাৰ বা ব্যৱসায়ীসকল যাৰ ফলত এনে সমস্যা নিৰ্মূলৰ বাবে এইসকল ভুক্তভোগীয়ে উক্ত নিৰ্বাচিত স্থানসমূহত সততেই ওলমাই দিয়ে উপাস্য দেৱ দেৱীৰ প্ৰতিচ্ছবি এই কৌশলৰ বিৰুদ্ধে জাঙুৰ খাই উঠি অৱশেষত বজৰং দলে শুকুৰবাৰে পুৱা এনে স্থানৰ পৰা দেৱ দেৱীৰ প্ৰতিচ্ছবিসমূহ আঁতৰাই নি পবিত্ৰ তথা যথাযোগ্য স্থানত স্থাপন কৰাৰ প্ৰয়াস কৰে বজৰং দল তৰফৰ পৰা আজি তিনিচুকীয়া জিলাত দেখা গৈছে গভৰ্ণমেণ্ট প্লেচ হওক যিকোনো ৱাল হওক মানে ঘৰৰ আগতো দেৱ দেৱতাৰ ফটো লগাই থৈছে কিয় যাতে ইয়াত পেচাব নকৰিবৰ কাৰণে ইয়াৰ
পিক নেপেলাবর কারণে আমি তিনিচুকীয়াবাসী রাইজক আহ্বান করব বিচার যদি এবার আমি করলো যদি আমি নেক্সট টাইম তেনে ধরনের আমি দেখা পাও তেওঁলোকৰ ওপৰতে আমি বিভিন্ন ধরনের আমি তেওঁলোকৰ ওপৰত কার্যসূচী রূপায়ণ করবলে বাধ্য হম। আর আমি তেওঁলোকক আৰু এটা কথা কবলে বিচার ধর্ম হেরালে সংস্কৃতি হেরাব, সংস্কৃতি হেরালে অস্তিত্ব হেরাব। জয় শ্রীরাম, বন্দে মাতরম ভারত। শুকুরবারে দুলিয়াজান সমষ্টির অন্তর্গত রজা আলী চাহ বাগিচার খেলপথারত দিনের এক বজারপর সি এম কাপ ফুটবল প্রতিযোগিতাখনি উদ্বোধন করার উপরও সমষ্টিটির খেলোয়ে সকলের মাজত সামগ্রী বিতরণ করা হয়। শুকুরবারে দুলিয়াজান সমষ্টির অন্তর্গত রজা আলী চাহ বাগিচার খেলপথারত দিনের এক বজারপর সি এম কাপ ফুটবল প্রতিযোগিতাখনি উদ্বোধনী করার উপরও সমষ্টিটির অন্তর্গত 75টা ক্লাবলৈ খেলার সামগ্রী বিতরণ করা হয়। উল্লেখ্য যে রাজ্যখনত হবলগা মুখ্যমন্ত্রী কাপ ফুটবল প্রতিযোগিতাখনত রাজ্যখনের বহুকেইটা ফুটবল দলে অংশগ্রহণ করার কথা জানিবলৈ দিছে উদ্যোক্তাসকলে। মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালের বিশেষ প্রচেষ্টাত আর বিশেষ ইচ্ছাত অর্থনৈতিক বুনিয়াদ প্রতিষ্ঠা করা চাহ শ্রমিক বা চাহ জনগোষ্ঠীর যখন প্রতিভাবান খেলোয়ে আছে একটা ক্রীড়া একাডেমি করার কথা চিন্তা করেছে, ইতিমধ্যে পলিসি গ্রহণ করা হয়েছে। হায়ে 16টা জুনত আমি খেল অনুষ্ঠিত করিম। ডিব্রুগড় জোনের দুলিয়ান বিধানসভা সমষ্টির আজি আমি খেল উদ্বোধনী করিম রজা আলী খেলপথারত। এই অনুষ্ঠানট ইতিমধ্যে অংশগ্রহণ করব আমার মাননীয় সাংসদ রামেশ্বর তিল ডাঙরিয়া, টিংখাঙর এমএলএ বিমল বরা, নাহরকটিয়া এই নরেন সোনোয়াল, সঞ্জয় কিষাণ, ঋতুপর্ণ বরুয়া, চক্র গৈকে ধরে আমি কেবাগী বিধায়ক আজি অংশগ্রহণ করার জেলা উপায়ুক্ত আর আরক্ষী অধীক্ষক অংশগ্রহণ করব। যেহেতু এটা সরকারি খেল আর আজি আমি গৌরব অনুভব করছো স্বাধীনতার 70টা বছর পিছত চাহ শ্রমিক সকলের প্রতিভার আগুয়াই লো যাবর কারণে আমার মুখ্যমন্ত্রী ডাঙরে একটা বিশেষ ভূমিকা লোক কারণে আমি সকল বিধায়ক জড়িত হয়েছো আর সকলে সহযোগ করেছে। আর যি আজিরপা প্রথম রাউন্ড এই খেলটো আসলে জিকা আর হরা কথাটা নয়, ইয়ার প্রথম রাউন্ডের পর আমি যখন ভাল খেলোয়াকে আমি সিলেকশন করে লো যাম। আমি ইতিমধ্যে সিলেক্টর অ্যাপয়েন্টমেন্ট করেছো, সিলেক্ট করে লো যাব। আমি তিনটা একাডেমি করি, লয়ার, আসাম আর নর্থ ব্যাঙ্ক, তেওঁলোককে আমি রাষ্ট্রীয় পর্যায়ত যাতে খেলব পারে আর তেওঁলোকৰ ভবিষ্যৎ যাতে সংস্থাপিত হব পারে তার কারণে সরকারে চাহ জনজাতি কল্যাণ বিভাগের জড়িয়ে এই দায়িত্ব লৈছে। শুকুরবারে অনুষ্ঠিত হওয়া উদ্বোধনী খেল তীব্র উত্তেজনাপূর্ণ হওয়ার উপরও উপস্থিত দর্শকে খেলখন উপভোগ করে বলে জানিবা গেছে। আজিলে অসমীয় প্রতিবেদন ইমানে। প্রতিবেদন শেষ করার পূর্বে পুনর চাওয়া হোক আজির সংবাদ শীর্ষ। পুনর এটি দীর্ঘকালীন বন্ধর প্রভাবত পড়িল তিনিচুকীয়া। বিভিন্ন বাতৰি আৰু উৰা বাতৰিৰ ফলত বৰ্তমানেও তিনিচুকীয়া আৰু সমগ্ৰ জিলাখনতে অব্যাহত আছে হোপাধৰা আৰু পিছলাভূতৰ আতংক। বৃহস্পতিবাৰে দুলিয়াজানৰ দৈনিক বজাৰত এক অগ্নিকাণ্ডৰ সূত্ৰপাত হয়। ইয়াৰ লগে লগে অসমভিউৰ অসমীয়া প্ৰতিবেদনৰ পৰা মই পুষ্পাঞ্জলীয়ে বিদায় লৈছোঁ। বিভিন্ন বা বাতৰিৰ বাবে আপোনালোকে চাই থাকিব অসমভিউ। নমস্কাৰ। The ultimate views of Assam. Assam View.